নমস্কাৰ টাইম এইটৰ দৰ্শকলৈ মই দীপাংকৰে লৈ আহিছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। চাওমিন খাই সকলোৱে ভাল পায় আৰু চাওমিন সকলোৰে প্ৰায়ভাগৰে প্ৰিয় আৰু সেই প্ৰিয় খাদ্য খাই এজন ছাত্ৰৰ মৃত্যুৰ দৰে ঘটনা সংঘটিত হৈছে আৰু এখন ৰাজ্যতে অসমতে এই ঘটনা সংঘটিত হৈছে। কোকৰাঝাৰত এজন ছাত্ৰই চাওমিন খাই দশম শ্ৰেণীৰ এজন ছাত্ৰৰ চাওমিন খোৱাৰ পিছতে অসুস্থ হৈ পৰে আৰু তেওঁৰ ইতিমধ্যে মৃত্যু হৈছে। কোকৰাঝাৰত সংঘটিত হৈছে এই ঘটনা, এই শোকাবহ ঘটনা সংঘটিত হৈছে। এখন ৰেষ্টুৰেণ্টত চাওমিন খোৱাৰ পিছতেই মৃত্যু ঘটিল দশম শ্ৰেণীৰ ছাত্ৰৰ। আমি টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ সেই গুৰুত্বপূৰ্ণ খবৰ। কোকৰাঝাৰ জিলাৰ দুটামাত শোকাবহ এই ঘটনা সংঘটিত হৈছে। লাভলি ৰেষ্টুৰেণ্ট নামৰ ৰেষ্টুৰাখনত চাওমিন খাইছিল ছাত্ৰজনে। চাওমিন খোৱাৰ পিছতে গুৰুতৰভাৱে অসুস্থ হৈ পৰে ছাত্ৰজন, বমি আৰম্ভ হয় আৰু হস্পিটেলত মৃত্যু ঘটে ছাত্ৰজনৰ। মৃত ছাত্ৰজনৰ নাম ভূমিধৰ ব্ৰহ্ম বুলি জানিব পৰা গৈছে। এতিয়াও চিকিৎসাধীন হৈ আছে আন দুজন ছাত্ৰ, পৰমেশ্বৰ ব্ৰহ্ম আৰু সত্যজিৎ ব্ৰহ্ম নামৰ দুজন ছাত্ৰ বৰ্তমান সময়তো চিকিৎসাধীন হৈ আছে। ইতিমধ্যে পৰিয়ালৰ গোচৰৰ ভিত্তিত ৰেষ্টুৰাখনৰ মালিকক আটক কৰিছে আৰক্ষীয়ে, লগতে পৰীক্ষাৰ বাবে খাদ্যৰ নমুনা সংগ্ৰহ কৰিছে খাদ্য পৰিদৰ্শকে। কোকৰাঝাৰত এই ঘটনা সংঘটিত হৈছে। এজন ছাত্ৰৰ মৃত্যু হোৱাৰ লগতে দুজনকৈ তেওঁৰ সতীৰ্থ ইতিমধ্যে অসুস্থ হৈ পৰিছে, গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে। এইখন ৰেষ্টুৰাতে, লাভলি ৰেষ্টুৰাতে তেওঁলোকে খাইছিল চাওমিন আৰু চাওমিন খোৱাৰ পিছতেই বমি হয় ছাত্ৰজনৰ আৰু আন দুজন ছাত্ৰ বৰ্তমান সময়তো চিকিৎসাধীন অৱস্থাত আছে হস্পিটেলত। এজনৰ মৃত্যু হোৱাৰ লগতে দুজন বৰ্তমান সময়তো অসুস্থ হৈ আছে আৰু ইতিমধ্যে ৰেষ্টুৰাখনত আৰক্ষীৰ দল গৈ উপস্থিত হৈছে আৰু তেওঁলোকৰ খাদ্য নমুনা সংগ্ৰহ কৰিছে খাদ্য পৰিদৰ্শকে। এক অস্বাস্থ্যকৰ পৰিৱেশত, আমি দৃশ্য দেখুৱাইছোঁ, ৰেষ্টুৰাখনত এক অস্বাস্থ্যকৰ পৰিৱেশত খাদ্য প্ৰস্তুত কৰা হয়, সেই অভিযোগ ইতিমধ্যে উত্থাপিত কৰিছে একাংশ লোকে আৰু বমি আৰম্ভ হয় ছাত্ৰজনৰ চাওমিন খোৱাৰ পিছতে আৰু ইতিমধ্যে মৃত্যু হৈছে। আন দুজন ছাত্ৰ গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে। আমি মৃত্যু হোৱা ছাত্ৰজনৰ নাম ইতিমধ্যে জনাইছোঁ, চাওমিন খাই মৃত্যু হৈছে ভূমিধৰ ব্ৰহ্ম নামৰ ছাত্ৰজনৰ আৰু ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে বৰ্তমান সময়তো পৰমেশ্বৰ ব্ৰহ্ম আৰু সত্যজিৎ ব্ৰহ্ম নামৰ আন ছাত্ৰ দুজন বৰ্তমান সময়তো চিকিৎসাধীন অৱস্থাতে আছে। আৰু চাওমিন খাই মৃত্যু হ'ব লগা হোৱাৰ ইতিমধ্যে মৃত্যু হ'ব লগা হৈছে আৰু এই অস্বাস্থ্যকৰ পৰিৱেশত নিৰ্মাণ কৰাৰ লগতে খাদ্যত বিষক্ৰিয়া হোৱাৰ বাবে এই ছাত্ৰজনৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। ইতিমধ্যে খাদ্য পৰিদৰ্শকে সংগ্ৰহ কৰিছে খাদ্যৰ নমুনা সংগ্ৰহ কৰিছে। এক শোকাকুল পৰিৱেশ ভূমিধৰ ব্ৰহ্ম নামৰ এই যুৱকজনৰ ঘৰত, এই কিশোৰজনৰ ঘৰত এটা শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। লগতে আন দুজন ছাত্ৰ গুৰুতৰভাৱে অসুস্থ হৈ চিকিৎসাধীন অৱস্থাত আছে। কোকৰাঝাৰত এই ঘটনা সংঘটিত হৈছে। লাভলিৰ হোটেল এণ্ড ৰেষ্টুৰেণ্টত তেওঁলোকে খাদ্য গ্ৰহণ কৰিছিল, চাওমিন খাইছিল আৰু তাৰ পিছতে অসুস্থ হৈ পৰে তিনিওগৰাকী ছাত্ৰ আৰু তিনিওগৰাকীকে হস্পিটেলত ভৰ্তি কৰোৱা হয়। ভূমিধৰ ব্ৰহ্ম নামৰ ছাত্ৰজনৰ ইতিমধ্যে মৃত্যু হৈছে, আন দুজন বৰ্তমান সময়তো চিকিৎসাধীন অৱস্থাত আছে, অসুস্থ হৈ পৰিছে আন দুজন ছাত্ৰও। আৰু চাওমিন খোৱাৰ পিছতে এই ঘটনা সংঘটিত হৈছে আৰু চাওমিনত খাদ্যত বিষক্ৰিয়া হোৱাৰ ফলতে মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু চাওমিনৰ বাবেই মৃত্যু হ'ব লগা হ'ল এজন ছাত্ৰৰ, ভূমিধৰ ব্ৰহ্ম নামৰ যুৱকজনৰ ইতিমধ্যে মৃত্যু হৈছে। কোকৰাঝাৰত এই ঘটনা সংঘটিত হৈছে। মানে চাওমিন, চিকেন চাওমিন খাব বুলি কৈছে ওই, মানে ৰবিবাৰ লকডাউনত গোটাই সেইটো মানে খাইয়া ঘৰ আহিছে, একজন এইটো মানে হাগাও হৈছে আৰু বমিটো মানে আঠ বা নৈবাৰমান হৈছে। তাৰপাছত মানে বমি হোৱাটো মানে বিৰাট কিবা হৈছে, মানে কিবা লোৱা বস্তু আনিছে, এইফালে বমি খুৰি আছে, তাৰ লাষ্টত মানে পূৰা ৰক্ত উলিয়াই উলিয়াই মানুহ চেঞ্চলেছ, মানে একদম মানে আউট কৰিব নাপায়, মানে কিবা এই হেলা হেলি কৰিব নাপায়। তাত দুথমা যায়া দুথমা ডক্টৰটো মই নাফাৰি বুলি কৈছোঁ। তাৰপাছত কৰজা নিয়া যা বুলি কৈছোঁ, কৰজা নিয়া গৈছে, কোজাৰো মানে এম আৰ এম নিয়া গৈছে, এম আৰ নাফাৰে বুলি খুজিছোঁ। তাৰপাছত এই লোৱাৰ আচামৰ গৈছে, মানুহটো মানে বহুত ছিৰিয়াছ হৈছে, বাচাবাৰ জনে
doubtful money at that stage hoy golito ki dhoronor kenekwa te loke koisile ba kuar homoyot mani ei manu logot kunba asile nai ei teneka mani kono evidence koribo dibologa dibo para ke teneke mani evidence no hoy golar ha laboratory dear pisor amaji sample loya hoise sample analysis or pisote gompa jogor eitu aur emare mot parmeshwar brahma boli ase Okay, aro timothe porial lok bhasya khunibole pale aro chicken chowmin khuar pisote khusto hoi porisil tinu goraki chatro aro dohom shrenir adhyanata bhumidhar barma namor chatro jonor itimoddhe mrityu hoise chowmin khuar pisote lovely hotel and restaurant to teoluke ei chowmin khaisil aro tar pisote khusto hoi pore tinu goraki hospitalot bharti kora hoy আর বমি হওয়ার পিছতে তেওলোকা হাসপাতালত অসুস্থ হৈ পৰিছিল বমি হৈছিল আৰু তাৰ পিছতে তেওলোকক হাসপাতালত ভৰ্তি কৰা হৈছিল হাসপাতালতে মৃত্যু হয় ভূমিধৰ ব্ৰহ্মৰ আৰু তেওৰ আন দুই কৰ্তৃত্ব বৰ্তমান সময়ত চিকিৎসাধীন অৱস্থাত আছে ইতিমধ্যে এই লাভলি হোটেল এণ্ড ৰেষ্টুৰেণ্টৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে প্ৰশাসনে দোকান কোমা খালাম জানলু বি দোকান কো লাগি দোকান গো Dokan kuma kalam jan lubi dokan ko labi dokan ko mari chowmin chicken chowmin khabo boli kise hui mane rubibar lockdown khutai etu mane khaya ghor aise ekjon aitu mane haga huise ar bumi to mane arpan oibar man hoise tar pacho mane bumi hobar mane rat kiba huise tane kiba lua bustu anche If a boomy curia say that last word man pura rocto, rocto leule, manus, senseless money, at two money, au curbanapai, manikiba helaheli curbanapai, that gutumazaya, gutuma doctor to manafari bulikusu, tapaso, corda niaza bulikusu, corda niagise, cordaro money, emarem niagise, emarum nafari bulikusu, tapaso, a bong luara samorgise. মানটো মানে বহুত সিরিয়াস হইছে বাসাবার জন্য বহুত দিকদার হবো কিবা ব্যবস্থা করে এলো দোকান কমা নাগের বনায়